সুপ্রিম কোর্টের এজন অবসরপ্রাপ্ত ন্যায়াধীশ। নিজে মুসলমান নহয়, কিন্তু বিগত 25 বছৰ তেওঁ এটাকৈ ৰোজা ৰাখি আহিছে। এইবাৰো আহ্বান জনালে কাইলৈ ৰমজানৰ অন্তিমটো শুকুৰবাৰে ৰোজা ৰাখিবলৈ। মুসলমানৰ সৈতে ভাতৃত্ববোধ সৃষ্টিৰ বাবে এই আহ্বান মাৰকাণ্ডেয় কাৰ্যৰ। যি সময়ত একাংশ লোকে মুসলমানসকলৰ বিৰুদ্ধে অহৰহ ঘৃণা বিয়পোৱাত ব্যস্ত, সেই সময়ত সুপ্ৰিম কোৰ্টৰ এজন অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ আহ্বান কাইলৈ ৰমজানৰ অন্তিমটো শুকুৰবাৰে মুছলমানসকলৰ সৈতে ৰোজা ৰাখোৱা হওক। মই বিগত 25 বছৰে ৰোজা ৰাখিছো, আপোনালোকেও সহযোগ কৰক। ফেচবুকত কালিৰ দিনটোৰ চেহৰি আৰু ইফতাৰৰ সময়সূচীও আগবঢ়ালে ন্যায়াধীশ কাজুৱে।